welcome back to my YouTube channel. Aji moi banabo loisu bacon fry. Take bhabilu recipe to konman share koru aru ahokson moi kenedore banao bacon fry. Eya moi banabo loisu bacon fry. Bacon fry karone moi ei enekoi piece kori kati loisu. Eya patol patol koi aru apnalge issa korile gol koru katibo pare eku kotha nai. Moi enekoi kati loisu. কাটি মই ভালদৰে ধুই ললু তাৰ পিছতে ইয়াতে মই অকণমান নিমক দিম নিমকখিনি ভালদৰে বেগেনাৰ যাতে হোমাই পৰে তেনে কৈ মই ইয়াত ভালদৰে মিলাই লম এনে কৈ মুহাই মুহাই লম বেগেনাত নেয়া তাৰ পিছতে মই ইয়াতে এতে বেচন দিম বেসন এখন সামুসরে মই 3 সামুস দিছো তার পিছতে নিমক যেটু মই আগত বেগেনাখিনি দিছিলু হেভাবে ইয়াত মই নিমক কম কই দিম তার পিছতে এখন হৰু সামুসরে আধা সামুস ইয়াত হালধি গুড়া দিম তার পিছতে এই রং জলকিয়া গুড়ি কাশ্মীরি মিস হয় ইয়াতে দিম এক সামুস এনক হৰু সামুসরে তার পিছতে মই ইয়াত এড করিম চাউলৰ গুড়া যিকোনো চাউলৰ গুড়া ললে হল ইয়াত 2 চামুচ আৰু এয়া 3 চামুচ ডিম চাউলৰ গুড়া এইখিনি দিয়া পিছত মই ভালদৰে এনেকৈ মিলাই লম মিক্সটো ভালকৈ কৰিব লাগিব এনেকৈ মই মিলাই লম এয়া সব মধুমিয়াকৈ মিলি গল তার পাছতে মই ইয়াতে ঠান্ডা পানি অকমান অকমান দি এনে কই মিলাই লম বেটারটো বেছি ঢিলাও হব না লাগিব আৰু বেছি টাইটো হব না লাগিব এনে কই পানীখিনি মই ইয়াতে অকন অকমান দি পেলে এনে কই মিলাই লম আৰু যদি চাউলৰ গুড়া নাথাকে তেনেহলে আপোনালোকে সুজিও দিব পাৰিব সুজি দিলেও খুব মানে মচমচিয়া হয় ইয়া সব মোৰ বেটাৰটো খুব ধুনীয়া হৈছে ইয়া এনেকৈ আপোনালোকে মিলাই ল'ব মধুমিয়াকৈ বেটাৰখিনি হৈ গ'ল এয়া তাৰ পাছতে মই এখন কেৰাহী পাতিলু এই কেৰাহীখনতে মই ট্ৰাইখনতে মই এতিয়া অইল দি দিম মোৰ অইলখিনি গৰম হৈ আহিছে তাৰপৰা ইয়াৰ পৰাই মই অকণমান অইল লম লোৱাৰ পাছত মই এই বেটাৰখিনিতে দিম আৰু দিয়াৰ পিছত আপোনালোকে হাতেৰে নলগাব চামুচে ইউজ কৰিব অইলটো দিয়া এটাই কথা যাতে বেগন ফ্রাইটো বেছি স্পাইসি হৈ যায় সেইটো কাৰণে খাই ভাল লাগে সেইটো কাৰণে ইয়াত অইলখিনি দিব লাগে দি মই এনেকৈ ভালকৈ ইয়াতে মিলাই লম অইলখিনি মোৰ এয়া গৰম হৈ আহিছে তাৰপিছতে এনেকৈ বেগেনা এপিচিয়া পালোই এনেকৈ ভালকৈ মিলাই দিম যাতে বেগুনত ভালদৰে এনেকৈ লাগি যায় এয়া চব ধুনীয়াকৈ লাগি গ'ল কেৰাহী যিহেতু গৰম হৈ গ'ল তেতিয়া ইয়াতে মই দি দিম ঠিক তেনেদৰে এনেকৈ ইয়াতে ভালকৈ লগাই ইয়াতে দি দিব এনেকৈ এয়া চব ধুনীয়াকৈ ফুলি আহিছে তাৰপিছতে মই এবাৰ এনেকৈ লুটিয়াই দিম এনেকৈ এবাৰ এবাৰ লুটিয়াই দিব আৰু গেছটো কম ষ্টিমত দিব আৰু তেলত জুবাই জুবাই সাজিব এয়া চব মোৰ ধুনীয়াকৈ ব্ৰাউন ব্ৰাউন কালাৰ হৈ গ'ল এয়া এনেকৈ বেগুন ফ্ৰাই কৰি খাব তাৰপিছতে মই এতিয়া যিটো সিজি গ'ল ইয়াৰ পৰা এনেকৈ এতিয়া উঠাই দিম
কেতিয়াবা যদি একো নাথাকেও তেতিয়া এনেকৈ বেগুন ফ্রাই খাইও খুবই ভাল লাগে ঠিক তেনেদৰে কম কম দি ইয়াতে মই আকৌ ফ্রাই কৰিলো তাৰ পিছত আকৌ এবাৰ এনেকৈ লুটিয়াই দিম এসো এসো মোৰ বেগুন ফ্রাই হৈ গ'ল ইয়াৰ ওপৰত আপোনালোকে পাৰিলে চাট মছলাও দিব পাৰিব নতুবা কলা নিমখো দিব পাৰিব খুবেই ভাল লাগে আৰু জাস্ট ডেকোরেশনৰ কাৰণে মই এনেকৈ ইয়াতে ধনিয়া পাত দি দিছো এয়া তাকে ভাবিলো ভিডিওটো আপোনাকৰ লগতো শেয়ার কৰো আৰু এনেকৈ আপোনালোকে বনাই খাবচোন খুবেই ভাল লাগে আৰু ভিডিওটো যদি ভাল লাগে লাইক কমেন্ট সাবস্ক্রাইব কৰি শেয়ার কৰিবলৈ নাপাহৰিব আজিলৈ আহো পুনৰ লগ পাম অন্য এটা ভিডিঅলৈ ধন্যবাদ।